মাননীয় অধ্যক্ষ মহোদয় আমাৰ দলৰ বাবে আৱণ্টিত সময়ৰ কিছু সময় মই আপোনাৰ অনুমতি সাপেক্ষে ব্যৱহাৰ কৰি আমাৰ চৰকাৰে প্ৰস্তুত কৰা বাজেটখনৰ বিষয়ে দুআষাৰ বক্তব্য ৰাখিব খুজিছোঁ আৰু এখন আত্মবিশ্বাসী আৰু আত্মনিৰ্ভৰশীল অসমৰ বুনিয়াদ ৰচনা কৰিব পৰা বাজেট বিধানসভাত উপস্থাপন কৰাৰ বাবে মই বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়াক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নাৰী শক্তি বন্দন এই বিষয়টো ৰাজ্যৰ আৰু ৰাষ্ট্ৰৰ সন্মুখলৈকে লৈ আহিছে ৱেষ্টাৰ্ণ পশ্চিমীয়া কনচেপ্টত যাক আমি ৱেন এম্পাৱাৰমেণ্ট বুলি কওঁ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই তাক নাৰী শক্তি বন্দন অৰ্থাৎ যি ভাৰতীয় সংস্কৃতিত নাৰীৰ এক কেন্দ্ৰীয় ভূমিকা অতীজৰে পৰা আছিল ইয়াত পাৱাৰ শ্বেয়াৰিং নাছিলে নাৰীৰ আমাৰ সমাজ ব্যৱস্থাত মুখ্য ভূমিকাই আছিলে প্ৰথমবাৰৰ বাবে অসমৰ ইতিহাসত এগৰাকী মহিলা বিত্তমন্ত্ৰীয়ে চাৰিটাকৈ বাজেট এই সদনত উপস্থাপন কৰিব পৰাটো আন এক ইতিহাস আৰু ই আমাৰ নাৰী শক্তি বন্দনৰ এক জীৱন্ত উদাহৰণ অধ্যক্ষ মহোদয় যিকোনো চৰকাৰৰ কাম কাজৰ কেন্দ্ৰবিন্দু হৈছে দৰিদ্ৰ লোকসকল আমি সকলোৱে জানো যে দুহেজাৰ চৈধ্য চনত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দায়িত্ব গ্ৰহণ কৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টা আছিলে যে আমি কেনেকে এটা নিয় মিডিল ক্লাছ সৃষ্টি কৰিব পাৰোঁ অৰ্থাৎ দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা ৰাইজক ওপৰলৈ লৈ গৈ এটা নতুন মধ্যবিত্ত সমাজৰ সৃষ্টি কৰা আৰু মধ্যবিত্ত সমাজ মানে এছপাইৰেশ্যনেল ছচাইটি আকাংক্ষী সমাজ এটা আকাংক্ষী সমাজৰ নিৰ্মাণ কৰা আমাৰ ৰাজ্যত দুহেজাৰ চৈধ্য চনৰ আগতে আমাৰ ৰাজ্যৰ থাৰ্টি ছিক্স পইণ্ট নাইন ছেভেন সাতত্ৰিশ শতাংশ লোক দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত আছিল যোৱা দহটা বছৰত হোৱা কৰ্মযজ্ঞৰ ফলত আমাৰ ৰাজ্যখনৰ আশী লাখ লোক বৰ্তমান দৰিদ্ৰতাৰ পৰা ওলাই আহিছে আৰু তেওঁলোকে এখন নতুন মধ্যবিত্ত সমাজৰ সৃষ্টি কৰিছে আজি আমাৰ অসমত মাল্টি ডাইমেনশ্যনেল প্ৰভাৰ্টি ইণ্ডেক্স থাৰ্টি চেভেন পাৰ্চেণ্টৰ পৰা চৈধ্য দশমিক সাতচল্লিশ শতাংশলৈকে হ্ৰাস পাইছে অসমৰ বাবে ইমান ডাঙৰ প্ৰাপ্তি স্বাধীনতাৰ পিছত কেতিয়াও অসমে ইমান ডাঙৰ প্ৰাপ্তি লাভ কৰিব পৰা নাছিল আৰু এই প্ৰাপ্তি কোনো চৰকাৰৰ নহয় এটা এটা পৰিয়াল যেতিয়া দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা ওলাই আহে থ্ৰ' এ চাইলেণ্ট ৰিভলিউচন ইয়াত বুৰ যোৱাৰ কথা নাই প্ৰলেটৰিয়েটৰ কথা নাই কেপিটেলিষ্টৰ কথা নাই এটা নীৰৱ বিপ্লৱৰ মাজেৰে আশী লাখ লোক আজি দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা মুক্ত হৈছে জাতিৰ বাবে ই এক মহান প্ৰাপ্তি আৰু এইখনত মই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আৰু অসম বিধানসভা আৰু অসমৰ ৰাইজক অভিনন্দন জনাইছো আৰু মই প্ৰতিশ্ৰুতি দিছো যে বাকী চৈধ্য শতাংশ লোককো আমি দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা উলিয়াই লৈ আহিম সেই সংকল্পৰ যাত্ৰা আমি অব্যাহত ৰাখিম অধ্যক্ষ মহোদয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদ আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ প্ৰচেষ্টাত আজি অসম এক শান্তিৰ নতুন দ্বীপলৈ পৰিৱৰ্তিত হৈছিল অলপ আগতে মই সাংবাদিকসকলৰ লগত কথা পাতিছিলোঁ নতুন অসমৰ বিষয়ে উল্লেখ কৰিছোঁ কাছাৰ জিলাৰ উপায়ুক্ত কাৰ্যালয়ত যেতিয়া লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি প্ৰতিষ্ঠা হয় অধ্যক্ষ মহোদয় সাংস্কৃতিক মহাসংগ্ৰামত যেতিয়া বৰাক উপত্যকাত জ্যোতি সংগীত ৰাভা সংগীতৰ চৰ্চা হয় প্ৰতিযোগিতা হয় আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ অসমীয়া ভাষী লোকে যেতিয়া ৰবীন্দ্ৰ সংগীতত প্ৰথম দ্বিতীয় তৃতীয় পুৰস্কাৰ লাভ কৰে সি এখন নতুন অসমৰ প্ৰতিচ্ছবি আমাৰ সন্মুখলৈকে কঢ়িয়াই আমি প্ৰথমবাৰৰ বাবে বৰাক উপত্যকাত অমুৰ আপোনাৰ দেশ কাৰ্বি আংলং ডিমা হাছাও জিলাত অমুৰ আপোনাৰ দেশ আৰু বড়োলেণ্ডত অখণ্ড অসমৰ বক্তব্য ই এক সাধাৰণ প্ৰাপ্তি নহয় আমাৰ প্ৰজন্মই যাৰ বয়স চল্লিছৰ ঊৰ্ধত আছে আমি কেতিয়াও এইখন নতুন অসমৰ কথা কল্পনাই কৰিব পৰা নাছিলো এইখন অসম এখন পৰিৱৰ্তিত অসম আজি আমি এটা ট্ৰেন্সফৰ্মেশ্যনৰ এটা নতুন যুগত পৰিণত হৈছো বৰাক ব্ৰহ্মপুত্ৰ কাৰ্বি আলং ডিমাহাছাও আদিবাসী জনজাতীয় লোকসকল অনুসূচিত জাতিৰ লোকসকলৰ মাজত আত্মবিশ্বাস আৰু আস্থা আৰু সংকল্পৰ এটা নতুন পৰিৱেশ গঢ়ি উঠিছে সামাজিক যেতিয়া এখন ৰাজ্যত সামাজিক শান্তি বিৰাজ কৰে তাৰ প্ৰথম বেনিফিটটো পায় অৰ্থনীতি যদি কোনোবা এখন ৰাজ্যত সামাজিক শান্তি যদি বিনষ্ট হয় দ্য ফাৰ্ষ্ট কেজুৱেলিটি ইজ ইকনম আৰু যদি সমাজত শান্তি আৰু শৃংখলাৰ প্ৰতিষ্ঠা হয় তেতিয়াও ফাৰ্ষ্ট বেনিফিচিয়াৰী ইজ দ্য ইকনমি আজি অধ্যক্ষ মহোদয় আমাৰ ৰাজ্যখন এটা সময়ত ডিপেণ্ডেণ্ট ষ্টেট আছিল আমি আন্দোলন কৰিছিলোঁ দিল্লী আমাক দিব লাগে দিব লাগে আৰু দিল্লীৰ ওচৰত বিচাৰি বিচাৰিয়ে আমাৰ প্ৰজন্মটো ডাঙৰ হৈছিল আজি ভাৰতৰ যি ইকনমি যিটো ফিফট ইকনমি পঞ্চম ইকনমি সেই পঞ্চম ইকনমিটোত অসমে অলমষ্ট দুই পাৰ্চেণ্ট কণ্ট্ৰিবিউচন আজি অসমৰ পৰা আহিছিল টু পাৰ্চেণ্ট কণ্ট্ৰিবিউচন টু দ্য ইণ্ডিয়া জি ডি পি আজি ক'ৰ পৰা আহিছে আমাৰ ৰাজ্যখনৰ পৰা আহিছে প্ৰথমবাৰ আমি ডিপেণ্ডেণ্ট ষ্টেটৰ পৰিৱৰ্তে কণ্ট্ৰিবিউটৰী ষ্টেটলৈকে আমি আমাৰ যাত্ৰা আগুৱাই লৈ গৈছো এতিয়া আমাক কোনেও ক'ব নোৱাৰে যে উই আৰ এ ডিপেণ্ডেণ্ট ষ্টেট মে বি এ হাম্বল মে বি এ বিগিনিং কিন্তু এতিয়া আমি ভাৰতৰ অৰ্থনীতিৰ দুই শতাংশ যি গ্ৰথ আছে তাত অসমে পজিটিভ কণ্ট্ৰিবিউচন ৰাখিছে নিগেটিভ কণ্ট্ৰিবিউচন নহয় অধ্যক্ষ মহোদয় দুই হাজাৰ বাইশ তেইছত চাৰি লাখ তিৰান্নব্বৈ হাজাৰ টকা আমাৰ জি ডি পি আছিল চাৰি লাখ তিৰান্নব্বৈ হাজাৰ কোটি টকা যোৱা বছৰ পাঁচ লাখ সত্তৰ লাখ কোটি টকাত ভৰি দিলে অৰ্থাৎ আজি যদি আমি চাব যাওঁ যে যোৱা বছৰ আৰু এই বছৰৰ মাজত আশী হাজাৰ কোটি টকা আমাৰ গ্ৰথ হৈছে আমি আগবাঢ়িছোঁ যেতিয়া লোনৰ কথা আহে ফ'ৰ পইণ্ট নাইন থ্ৰীৰ যিটো থ্ৰী পাৰ্চেণ্ট আছিল অভিয়াছলি এই বছৰ আশী হাজাৰ কোটি টকা আমাৰ ইকনমি বাঢ়িছে গতিকে আশী হাজাৰ কোটিৰ তিনি পাৰ্চেণ্ট অৰ্থাৎ আৰু দুহেজাৰ চাৰিশ কোটি টকা যোৱাবাৰতকৈ এইবাৰ আমি বেছি ঋণ ল'ব পাৰোঁ অৰ্থাৎ ফিজিকেল স্পেচ বাঢ়িছে এখন ৰাজ্যৰ পজিটিভ কথা কি জি ডি পি বাঢ়িব জি ডি পি বাঢ়িলে টেক্স জি ডি পি ৰেচিঅ' বাঢ়ে আজি অসমৰ টেক্স জি ডি পি ৰেচিঅ' ইজ অলমষ্ট ফাইভ পাৰ্চেণ্ট অৰ্থাৎ যদি এই বছৰ আমাৰ পাঁচ লাখ সত্তৰ হাজাৰ কোটি টকা আমাৰ জি ডি পি তাৰ ফাইভ পাৰ্চেণ্ট আমি টেক্স উঠাব পাৰো টেক্স জি বি পি ৰেচিঅ' পাৰ্চেণ্ট আৰু সেইকাৰণে যোৱা বছৰত প্ৰথমবাৰৰ বাবে ঘৰুৱা কৰ আমি ত্ৰিশ হাজাৰ কোটি টকা সংগ্ৰহ কৰাৰ লক্ষ্যৰ ফালে আমি ধাৱমান হৈছো হোৱাট ইজ দ্য চিগনিফিকেন্স অব দিছ থাৰ্টি থাউজেণ্ড কৰ তাৰ চিগনিফিকেঞ্চটো হৈছে অসমক প্ৰতি মাহে দৰমহা দিবৰ কাৰণে আমাক চৌবিশ কোটি টকা লাগে আৰু বাৰ মাহৰ দৰমহা দিবৰ কাৰণে এতিয়া আমি কেন্দ্ৰীয় চৰকাৰৰ বাবে অপেক্ষা কৰিব নালাগে কেন্দ্ৰীয় চৰকাৰে টেক্স ডিভলিউচনৰ টকা এঘাৰ তাৰিখে পঠায় আৰু আমি দৰমহা দিওঁ মাজত নকব অধ্যক্ষ মহোদয় চাওক মই হৈছো প্লেইন আৰু চিম্পল তাতে আমি দিছো দৰমহা আৰু পেঞ্চন আৰু মই কৈ আছো দৰমহা পেঞ্চনত আমাক সোতৰশ কোটি টকা কিমান অখিল গগৈ প্লিজ অধ্যক্ষ মহোদয়ে মই যদি কিবা ভুল আপুনি প্ৰিভিলেজ নটিছ লৈ আহিব সংসদত তাৰ প্ৰচেষ্টা আছে অধ্যক্ষ মহোদয় আজি আমাৰ দৰমহাৰ টকা এক তাৰিখে আমি দৰমহা দিওঁ টেক্স ডিভলিউচনৰ পুঁজি এঘাৰ তাৰিখে আহে তাৰমানে কেন্দ্ৰীয় চৰকাৰে দৰমহা দিয়াৰ দহ দিন আগত ৰাজ্য চৰকাৰে প্ৰতি মাহৰ দৰমাহা ক্লিয়াৰ কৰি যাব পাৰে তাৰ সামৰ্থ আজি ৰাজ্য চৰকাৰে সংগ্ৰহ কৰিছে প্ৰতি বছৰে ফিজিকেল স্পেচ বাঢ়িছে তৰুণ গগৈ ডাঙৰীয়াৰ শেষ বাজেটখনত অৰ্থ ব্যয় কৰিছিল বিয়াল্লিছ হাজাৰ কোটি টকা যোৱা বছৰ আমি ব্যয় কৰিছো এক লাখ বাইশ হাজাৰ কোটি টকা তাৰমানে দেৰ ইজ এ ক্লিয়াৰ ইনক্ৰিজ অব থ্ৰী হাণ্ড্ৰেড পাৰ্চেণ্ট অসম বিধানসভাত মই বিশটা বছৰ এইখন বিধানসভাত আছো উইডিন এ স্পান অফ এইট ইয়াৰ্ছ ৰাজ্যৰ বাজেটৰ ব্যয় থ্ৰী হাণ্ড্ৰেড পাৰ্চেণ্ট ইনক্ৰিজ হোৱা আমাৰ ৰাজ্যৰ সমসাময়িক ইতিহাসত তাৰ দ্বিতীয় উদাহৰণ নাই তৰুণ গগৈ ডাঙৰীয়াৰ শেষ বাজেটৰ খৰচ হৈছিল এজ পাৰ এজি ৰিপৰ্ট ফৰ্টি টু থাউজেণ্ড ক্ৰৰ্চ আৰু আজি কিমান খৰচ হৈছে এক লাখ বাইশ হাজাৰ কোটি টকা ডেটছ দ্য কাইণ্ড অৱ বাজেট আজি আমি দেখা পাইছো অধ্যক্ষ মহোদয় ঘৰুৱা উৎপাদনৰ ক্ষেত্ৰত মই আগতে কৈছো চাৰি দশমিক তিৰান্নব্বৈ লাখ টকা আছিল তাৰ যোৱা বছৰ এই বছৰ আমাৰ পাঁচ লাখ সত্তৰ হাজাৰ পাঁচ লাখ সত্তৰ হাজাৰ কোটি টকা আৰু প্ৰাককলন অনুসৰি অহা বছৰ আমাৰ গ্ৰথ আমি গৈ পাম ছয় লাখ তিৰাল্লিছ হাজাৰ কোটি টকা প্ৰতি বছৰে যদি আশী হাজাৰ কোটি টকা আমি যোগ কৰি যাওঁ তেতিয়াহ'লে দহ লাখ হ'বৰ কাৰণে আমাক কিমানটা বছৰ লাগে আৰু চাৰি আমাক চাৰিটা বছৰ লাগে তাৰমানে আছাম উইল বি এ টেন লাখ ক্ৰ'ডৰ ইকনমি বাই দাইম দাম চিনটো পাব অহা দুই হাজাৰ সাতাইশ চনত যেতিয়া বিত্তমন্ত্ৰী ডাঙৰীয়াই তেওঁৰ বাজেট দিব তেতিয়া গৌৰৱেৰে সৈতে কব যে আছাম ইজ নাও এ টেন লাখ ক্ৰ'ৰ ইকনমি অধ্যক্ষ মহোদয় কিছুমানে জাতিৰ ভাল কথা ক'লে দুখ পায় এয়া হিমন্ত বিশ্ব শৰ্মাৰ ঘৰৰ উপাৰ্জনৰ কথা মই কোৱা নাই ইয়াত প্ৰতিবাদ কৰিবলগীয়া একো নাই জাতিৰ উপাৰ্জন বাঢ়িছে জাতিৰ উপাৰ্জন বাঢ়োতে যদি কোনোবাই দুখ পায় তাত মোৰ ক'বলগীয়া একো নাই তাত ষ্টেটিষ্টিক্সৰ কথা নাই একো কথা নাই জাতিৰ উপাৰ্জন যদি জাতিৰ উপাৰ্জন আজি পাঁচ লাখ জাতিৰ উপাৰ্জনে আজি পাঁচ লাখ সাতষষ্ঠি হাজাৰ কোটি টকা পাব আৰু দুই হাজাৰ সাতাইশ চনত যেতিয়া বিত্তমন্ত্ৰী ডাঙৰীয়াই বাজেট দিব এই বাজেটৰ জৰিয়তে আমি দহ লাখ কোটি টকাৰ এখন ইকনমি লৈ আমি নিজক ৰূপান্তৰ কৰি অধ্যক্ষ মহোদয় আজি আত্মবিশ্বাসী অসমৰ কথা আজি আমি কি কৈছো বাল্য বিবাহ ৰোধ হ'ব লাগে পুলিচে গ্ৰেপ্তাৰ কৰিছে পুলিচে এৰেষ্ট কৰিছে কিন্তু আমাৰ চৰকাৰখনৰ দুটা ৰূপ আছে কঠোৰ আৰু মমতা আমি কঠোৰৰ পৰা কঠোৰতম যেতিয়া কোনোবাই আইন ভংগ কৰে কিন্তু যেতিয়া কোনোবাই দৰিদ্ৰতাৰ কাৰণে আইন ভংগ কৰে তাৰ কাৰণে মমতা আৰু কৰুণাৰ হাত এখন আগবঢ়াই দিয়াটো আমাৰ চৰকাৰৰ দায়িত্ব অধ্যক্ষ মহোদয় ৰাজ্যৰ শিক্ষামন্ত্ৰী হৈ থকাৰ সময়ত মই বিনামূলীয়া নামভৰ্তিৰ কনচেপ্ট আৰম্ভ কৰিছো আছাম ইজ এ লিডিং ষ্টেট তাতো কোনোবাই মনত দুখ পালে মই সহায় কৰিব নোৱাৰো হায়াৰ ছেকেণ্ডেৰীৰ পৰা পষ্ট গ্ৰেজুৱেটলৈকে বিনামূলীয়া নামভৰ্তি দিয়া আছাম এখন লিডিং ষ্টেট মোৰ এটা অভিজ্ঞতা হৈছে শিক্ষামন্ত্ৰী হৈ থকাৰ সময়ত বলিন চেতিয়া ডাঙৰীয়াৰ সমষ্টিত এবাৰ মই গৈছিলো তেতিয়া মই নাজানিছিলোঁ যে এডমিশ্যন ফিজ ফাৰ্ষ্ট ছেমিষ্টাৰতো থাকে ছেকেণ্ড ছেমিষ্টাৰতো থাকে থাৰ্ড ছেমিষ্টাৰতো থাকে সৰু ছোৱালী এজনীয়ে মোৰ ওচৰত আহি মোক এখন কাগজ দিলে যে ছাৰ আপোনাৰ বিনামূলীয়া নামভৰ্তিৰ কাৰণে দেউতাৰ পৰা কাজিয়া কৰিও মই শদিয়া কলেজত এডমিশ্যন লৈছোঁ কিন্তু যদি ছেকেণ্ড ছেমিষ্টাৰৰ নামভৰ্তিটো ফ্ৰী নহয় মই আকৌ কলেজখন এৰিব লাগিব আমি সিদ্ধান্ত লৈছিলোঁ যে ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ ছিক্সলৈকে সকলোতে দুই লাখ টকাৰ তলৰ উপাৰ্জন থকা সকলো মানুহে বিনামূলীয়া নামভৰ্তি কৰিব অধ্যক্ষ মহোদয় নামভৰ্তিৰ পিছত স্কুটি যোগ হ'ল পষ্ট গ্ৰেজুৱেটত পঢ়া ছোৱালীবিলাকক এতিয়া আমি কি দিওঁ মবিলিটি ফাণ্ড তাৰমানে ৰঞ্জিত দত্ত ডাঙৰীয়া আছে বিহালী কলেজত এবাৰ তেখেতৰ লগত মই গৈছিলো বিহালী কলেজত ছোৱালীসকলে মোৰ লগত ওচৰত আহি কথা পাতোতে মই ছোৱালীজনীক সুধিছিলো তোমালোক কেনেকৈ আহা বাগিচাৰ ছোৱালী আছিলে বোলে ছাৰ আমি বাছত আহোঁ ইয়াত আহিলে কি খোৱা বোলে ছাৰ কিছুমানে পৰঠা খাই কিছুমানৰ পইচা নাই কাৰণে আমি খাব নাপাওঁ আমি নাখাওঁ আমি তেনেকে গুচি যাওঁ ঘৰত ভাত খাওঁ সিদিনাখন আমি সিদ্ধান্ত লৈছিলো যে পষ্ট গ্ৰেজুৱেট পঢ়া ছোৱালীসকলক আমি পোন্ধৰ হাজাৰ টকাকৈ দিম অন্তত এক হাজাৰ টকা দেউতাক মাকৰ এডমিশ্যনৰ পইচা মবিলিটি এডমিশ্যনৰ পিছত আমি মবিলিটি তেওঁলোকৰ যাতায়ত আৰু পৰঠা এখন খোৱা পইচাটো চৰকাৰে দিব ই হ'ল মমতা আৰু কৰোণাৰ চৰকাৰ এইবাৰ আমি তাক আগুৱাই লৈ গৈছো এডমিশ্যন দিয়াৰ সময়ত দেউতাক মাকৰ প্ৰণত প্ৰশ্ন আহে ঘৰত কাজিয়া লাগে যে এডমিশ্যনটোতো ফ্ৰী কৰি দিব কি চি এমে কি কিতাপৰো বিনা পইচাত দিব নেকি চি এমে বহি বিনা পইচাত দিব নেকি বহুত ল'ৰা ছোৱালীয়ে মোক কয় ছাৰ এডমিশ্যন ফিজটো আছে ফ্ৰীটো পাম কিন্তু বাকী সুবিধা নোহোৱাৰ কাৰণে আমি কলেজত যাব নোৱাৰো দেউতা মাই কয় বিয়া হৈ যায় এইবাৰ আমি কি কৰিছো যে হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়েৰত ছোৱালীয়ে নাম লগোৱাৰ লগে লগে উইডিন টু মান্থ আমি দহ হাজাৰ টকা তেওঁলোকৰ একাউণ্টত ট্ৰান্সফাৰ কৰিম গ্ৰেজুৱেট পোৱাৰ লগে লগে আমি চাৰে বাৰ হাজাৰ টকা আমি তেওঁলোকৰ একাউণ্টত ট্ৰান্সফাৰ কৰি দিব আৰু পষ্ট গ্ৰেজুৱেট পঢ়া ছোৱালীজনীয়ে পোন্ধৰ হাজাৰ টকা মবিলিটিটো পাই আছিলেই তাৰ লগত আৰু পোন্ধৰ হাজাৰ টকা পষ্ট গ্ৰেজুৱেটত পোৱাৰ লগে লগে তেওঁলোকে নামভৰ্তি কৰিব পাৰিব মোৰতো এজনী ছোৱালী বাকী ছোৱালীবোৰতো আপোনালোকৰ ছোৱালী হাত চাপৰি মৰাত কি যায় প্লিজ অখিল গগৈ প্লিজ বহক বিধানসভাত বেলেগ কয় শিৱসাগৰত বেলেগ কয় গতিকে টেনশ্যন নাই গতিকে অহা মাহত মই শিৱসাগৰত কেবিনেট লৈ যাম তেতিয়া আকৌ আমাক প্ৰশংসা কৰিব টেনশ্যন নাই গতিকে সেইটো লৈ পেলাই আগৰ ছিষ্টেম বদলি গৈছে এতিয়া

দুই লাখ টকাৰ তলৰ যদি কোনোবা ল'ৰা ছোৱালীয়ে এডমিশ্যন কোনোবা কলেজৰ প্ৰিন্সিপালে লয় মাত্ৰ এখন এফ আই আৰ দিব কালি ৰাতিয়ে মই জেলত ভৰাই দিম এইখন কঠোৰ চৰকাৰ মই আগতে কৈছো ন ইয়াত দুটা ৰূপ আছে কঠোৰ আৰু মমতা আমি এনে পইচা দি থাকোঁ নেকি ডেৰশ ডেৰশ কোটি টকা দিওঁ অনুষ্ঠান নাই হাণ্ড্ৰেড ফিফটি কৰ্চ দিওঁ কলেজবিলাকক চবৰ নামত বিল লয় অধ্যক্ষ মহোদয় মহিলা কোনো এখন সমাজত মাতৃ জাতিক সশক্তিকৰণৰ অবিহনে সমাজ আগবাঢ়িব নোৱাৰে আজি আমি মাতৃসকলৰ বাবে এটাৰ পিছত এটা আজি মই গৌৰৱ অনুভৱ কৰো মাজত কংগ্ৰেছৰ এটা যাত্ৰা হৈছিল ইয়াত মই নাম লৈ কৈছো কিন্তু মই কাৰো বিপক্ষে নকওঁ মৰিয়নিত যাত্ৰা ৰখিলে হৰে এতনা মহিলা কিয়হে আমাৰ মহিলাবিলাকে ফৰ্ম ফিল আপ কৰিব আহিছে মহিলা উদ্যমিত ফটো উঠিছে ভাল কথা ফটো মোৰ লগত উঠিব লাগে বুলি কি কথা চবৰ লগতে ফটো উঠিব লাগে কিন্তু দেখি গল যে অসমত কেনেকে উমেন এম্পাৱাৰমেণ্টৰ কাম হৈছে আত্মসহায়ক গোট সকলোতে আছে কংগ্ৰেছ ৰোল গভমেণ্টতো আত্মসহায়ক গোট আছে চেল্ফ হেল্প গ্ৰুপৰ গ্ৰুপ হ'ল এইবাৰ আমি কি কৰিছো যে দহ হাজাৰ টকাকৈ আমি সকলো মহিলাক দিম তাৰমানে গ্ৰুপটোত কিমান জমা হ'ল এক লাখ টকা একেলগে জমা হ'ল গাইগুটীয়াভাৱে ব্যক্তিগতভাৱে এক লাখ টকাৰ তেওঁলোকে কাম কৰিব পাৰিব আঁচনি ল'ব পাৰিব আৰু ফৰ্ম ফিল আপৰ ডেট হৈছে তিনি চাৰি পাঁচ মাৰ্চ আমাৰ মহিলাসকলে ফৰ্ম ফিল আপ কৰি তিনি চাৰি পাঁচ মাৰ্চত আমাক উভতাই দিব তাৰ পিছত আমি কি কৈছো আমি হিতাধিকাৰীৰ সৃষ্টি কৰিব খোজা নাই উই ৱান টু ক্ৰিয়েট এণ্টাৰপ্ৰেনিঅ যদি কোনোবাই মাতৃ শক্তিক তেওঁলোক ভোট বেংক সজাব খুজিছে বুলি কৈ অপমান কৰে তাত মোৰ ক'বলগীয়া একো নাই কিন্তু মই নিজে জানো মই নিজে জানো বাবৰ আৰু জনীয়া সমষ্টিত মই যদি মাতৃ জাতিৰ হাতত এক লাখ টকাও তুলি দিওঁ স্বামীয়ে মোক ভোট দিব তেওঁলোকক নিদিয়ে গতিকে তেওঁলোক ভোট বেংক হবই নোৱাৰে দোৱাটো মোৰ লগত থাকিল চেয়াৰমেন দাই কৈছে আগে পিছে প্লিজ আপোনাক ক'বলৈ যদি সময় লাগে ডিবেটত এতিয়া বহক আকৌ বিশ মিনিটে লৈছো মোৰ পাৰ্টীৰ মই যদি মোক কাৰণ এইটোত মই মুখ্যমন্ত্ৰী হিচাপে ইয়াত মই মুখ্যমন্ত্ৰী হিচাপে উত্তৰ দি থকা নাই বিধায়ক হিচাপে কৈ আছো গতিকে মোক লৰফৰ কৈ থাকিলে আমাৰ পৰা সময় যাব এম এল এৰ সময় কটা যাব বাইদেউৰ সময় নাই বাইদেৱে ৰিপ্লাই দিব মইতো ইয়াত ৰিপ্লাই দিয়া নাই সেইকাৰণে মোক কাটকুট নকৰিলে ভাল হ'ব নহ'লে মই ষ্টপ ৱাট লগাব ক'ম যে এই সময়খিনি ৰখাই দিব মাননীয় অধ্যক্ষ মহোদয় ইয়াত আমি কি কৰিব খুজিছোঁ নেক্সট লেভেল নেক্সট লেভেলত এই সফল মহিলা যিসকলে দহ হাজাৰ টকাৰ সফল প্ৰয়োগ কৰিব তেওঁলোকক আমি পঁচিছ হাজাৰ টকা কৈ দিম তাৰে চাৰে বাৰ হাজাৰ ছাবচিডি হ'ব আৰু চাৰে বাৰ হাজাৰ লোন হ'ব আৰু ভগৱানে সহায় কৰিলে লাখপতি বাইদেউলৈকে আমাৰ সংকল্প আছে আমি আশা কৰিম যে লাখপতি বাইদেউলৈকে লৈ যাম মই এবাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ কৰিছো যে অহাবাৰ অসমত আহিলে আপুনি আমাৰ এহেজাৰমান লাখপতি বাইদেউক লগ কথা পাতক কেনেকে ওমেন এম্পাৱাৰমেণ্ট নাৰী শক্তি বন্দনৰ আমি এক নতুন কৰ্মসূচী হাতত লৈছো অধ্যক্ষ মহোদয় অৰুণোদয় আঁচনিখন আমি সকলোৱে জানো তাত আমি আঁচনি ঘোষণা ঘোষণা কৰা আমাৰ উদ্দেশ্য নহয় হিতাধিকাৰী সৃষ্টি কৰা আমাৰ উদ্দেশ্য নহয় তথাপিতো হিতৰ অধিকাৰী হ'লে আমি গৌৰৱ অনুভৱ কৰোঁ এনিবডি হু ইজ বিকাম এম্পাৱাৰ্ড থ্ৰ বেনিফিট হিতৰ অধিকাৰী ইমান শুৱলা শব্দ আমিতো সন্মিলন পাতি দিওঁ হিতাধিকাৰী সন্মিলন লাভাৰ্থী সন্মিলন কিয় হিতৰ অধিকাৰীতকৈতো আৰু ডাঙৰ কথা একো নাই কিছুমানে আন্দোলনৰ অধিকাৰী কৰে আমি হিতৰ অধিকাৰী কৰোঁ গতিকে হিতৰ অধিকাৰী হিতাধিকাৰী ভেৰি চুইট এণ্ড গুড ৱৰ্ড আৰু আমি সদায় ব্যৱহাৰ কৰিব লাগে টান টানা ফাল্কে বলনা চাইয়ে কি আমি হিতাধিকাৰীৰ সৃষ্টি কৰিছোঁ গৌৰৱেৰে সৈতে ক'ব লাগে যি নহওক অধ্যক্ষ মহোদয় অৰুণোদয় মধ্য প্ৰদেশত লাল্লী লক্ষ্মী কৰ্ণাটক লাডলী বেহেন কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰ এভৰি ওৱান ইজ ড্ৰয়িং ইনছপাইৰেশ্যন ফ্ৰম আছামছ অৰুণোদয় মডেল এতিয়া আমি অৰুণোদয়ক এটা নতুন পৰ্যায়ত লৈ যাব খুজিছোঁ বিশ্বনাথ জিলা আৰু চৰাইদেউ জিলাৰ বিধায়কসকলে বাজেট পঢ়ি থাকোঁতে বস্তুটো বুজি পোৱা নাই এতিয়া মই বুজাব খুজিছোঁ যে বিশ্বনাথ আৰু চৰাইদেউ জিলাত এইবাৰ পাইলট বেচিছে আমি হিতাধিকাৰী হাজাৰত নাযাওঁ যাৰ যাৰ ৰেচন কাৰ্ড আছে চবকে আমি অৰুণোদয় দি দিওঁ তাৰমানে কি হ'ল এটা পৰিয়ালে ৰেচন কাৰ্ড পালে এটা পৰিয়ালে অৰুণোদয় পালে এটা পৰিয়ালে প্ৰধানমন্ত্ৰীৰ আয়ুস্মান যোজনা পালে মুখ্যমন্ত্ৰীৰ আয়ুস্মান অসম পালে এটা পৰিয়ালে উজলা গেছ পালে উজলা গেছ মানে তিনিশ টকা প্ৰত্যেক মাহত গেছ কিনোতে বিনামূলীয়া এতিয়া আমি তাক আৰু অলপ আগুৱাব খুজিছো এইবাৰ আমি প্ৰধানমন্ত্ৰীৰ দুটা সুৰক্ষা বীমা যোজনা এটা এক্সিডেণ্ট আৰু এটা ডেথ পৰিয়ালটো আমি এই দুটা বেনিফিটৰ সৈতেও জড়িত কৰাব খিছোঁ এটলিষ্ট পৰিয়ালটোৰ ব্ৰেড আৰ্নিং মেম্বাৰজনক দ্য ব্ৰেড আৰ্নিং মেম্বাৰ্ছ অব দ্য কমিউনিটি সেইকাৰণে কোনোবাই কয় যে পুৰণা বটলত পানী আমাৰ বটলটো পুৰণা থাকে পানীটো ফ্ৰেছ আহি থাকে কাৰণ বটলটো ৱেষ্টেজ কৰিব নাপায় এইবিলাক অসমীয়া ফকৰা যোজনাবিলাক আগত কোনে বনাই বনাই ভালে বনাইছিল আন্দোলনৰ সময়ত চব ফকৰা যোজনাবিলাক বেয়া হৈ গ'ল আন্দোলনৰ সময়ত আগত শুদ্ধ আছিলে যেতিয়া ডাকৰ বচন আছিল মাজত চব পুৰণা বটলত নতুন পানীয়ে ঢালিব লাগিব কাৰণ বটলটো ৱেষ্ট কৰিব নোৱাৰে নহয় পৰিয়াবৰণৰ সমস্যা হৈ যাব গতিকে যিমান পুৰ বটলটো কেতিয়াও ডিচপজ নকৰিব বটলটোত নতুন পানী ঢালি থাকিব চুৰণা বটলত নতুন পানী আৰু সেইকাৰণে অৰুণোদয় পুৰণা অৰুণোদয় নাথাকে প্ৰত্যেক বছৰে তাত নতুন পানী আহি থাকিব এইটো হ'ল নতুন অসম অৰুণোদয় আঁচনি আগবাঢ়ি গ'ল যেতিয়া জি ডি পি বাঢ়িব যেতিয়া টকা পইচা বাঢ়িব অখিল গগৈ টেক্স দিব মাননীয় অধ্যক্ষ মহোদয় মাইক্ৰ ফাইনেন্সৰ জৰিয়তে আজি আমি এটা এটাকৈ শ্লেব কৰি কৰি কেতিয়াবা প্ৰশ্ন হয় যে মাইক্ৰ ফাইনেন্সত নাপালেই তাত দুটা পাৰ্থক্য আছে একৈশ চনৰ মে মাহৰ হিতাধিকাৰী কৰিলো এতিয়ালৈকে এঘাৰ লাখ তিৰান্নব্বৈ হাজাৰ ছশ ছাব্বিছ কেতিয়াবা আমাক টেষ্টিং কৰিব লাগে বিধায়কসকলে নাম ঠিকনাসহ সুধিব লাগে তেতিয়া আমি সঁচা কৈছো নে ভুল কৈছো সঁচা কৈছো নে ভুল কৈছো ওলাই অহাবাৰ অধ্যক্ষ মহোদয় পঞ্চাশ হাজাৰ টকালৈকে মহিলাসকলক তাৰ পিছতো দুটা বছৰ আমাৰ থাকিব আমি এনেকে আগুৱাই গৈ থাকিম কিন্তু আমাৰ টাৰ্গেট ডেট হ'ল টু থাউজেণ্ড টুৱেণ্টি ওৱান মে তাৰ আগৰখিনি অধ্যক্ষ অধ্যক্ষ কি হেবিট মই নাজানো কিন্তু এটা মই কৈছো যে বেংকৰ সা আছে নেকি আমাৰ পৰা বাৰ হাজাৰ পাঁচশ ল'ব আমাৰ লগত কম্প্ৰমাইজ কৰি টকাই কমাই দিলে আমি এন অ' চি দিম টকাত নাযাব বেংকৰ দম আছে নেকি আমাৰ পৰা ইমান পইচা ল'ব আমিওতো কিবা এখন চৰকাৰ চলাই আছো নহয় অসমৰ বাৰ হাজাৰ পাঁচশ টকা আমি কিয় দিম মহিলাসকলক এন অ' চি দিম যে আপোনালোক ঋণ মুক্ত আপোনালোক ঋণ মুক্ত

নহলে মানে বৌ আমাৰ লোনৰ কথা কৈছে মানুহজনে শুনিবই নিদিলে চিঞৰি দিলে মহিলাসকলে শুনা নাপাব তেতিয়া ভোটটো ভাঙি যায় সেইকাৰণে মই কটন জুনিয়ৰ আছিল কাৰণে কৈছো অধ্যক্ষ মহোদয় ইয়াৰ পিছত আহিলে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম এক লাখ চাৰি হাজাৰ লৰা ছোৱালীয়ে আবেদন কৰিছে দুই লাখ টকা আমি তেওঁলোকক দিম এক লাখ টকা ছাবচিডি ঘূৰাই দিব নালাগে এক লাখ টকাও কেতিয়া ঘূৰাই দিব পাঁচ বছৰ পিছত তাকো পাঁচ বছৰৰ ভিতৰত তাৰমানে দহ বছৰত ফাইভ ইয়াৰ্ছ মৰেটৰিয়াম পিছৰ পাঁচ বছৰ কোনোবাই ক'ব টকাটো এনেই বিলাই দিম নেকি নাছিলেকশ্যনৰ পিছত তেওঁলোকক আমি এণ্টাৰপ্ৰেনিঅৰশ্বিপ ট্ৰেইনিং দিম ভাৰতৰ বিভিন্ন প্ৰতিষ্ঠানত আমি তেওঁলোকক লৈ যাম আৰু এজন এজন হিতাধিকাৰীৰ লগত এজন এজন মেণ্টৰ থাকিব আমাৰ উদ্দেশ্য হৈছে দুই লাখ টকা খৰচ কৰাৰ পিছত ল'ৰাজনে যাতে প্ৰধানমন্ত্ৰীৰ মুদ্ৰা আঁচনিৰ অধীনত লোন ল'ব আৰু লোন ল'ব পাৰে আৰু এই আঁচনিটো এতিয়া আমি স্থায়ী কৰিব খুজিছো যে প্ৰত্যেক বছৰে অন্তত পঞ্চাছ হাজাৰ হিতাধিকাৰী এই আঁচনিটোৰ অধীনত আমি কৰি কৰি গৈ থাকিব পাৰো নেকি ওৱান টাইম নহয় এইবাৰ আমি সিদ্ধান্ত লৈছো ইয়াত দুটা ভাগ আছে যিসকলে ইঞ্জিনিয়াৰ পাছ কৰিছে এগ্ৰিকালচাৰ পাছ কৰিছে ভেটেনাৰী পাছ কৰিছে তেওঁলোকক আমি পাঁচ লাখ টকা দিম বাকীসকলে দুই লাখ পাব পাঁচ লাখৰ আঢ়ৈ লাখ লোন বাকী আঢ়ৈ লাখ দহ বছৰৰ ভিতৰত ঘূৰাই দিব লাগিব অহা আঠ মাৰ্চত আমি প্ৰথম যিটো পাঁচ লাখ টকা পোৱাসকলক আঠ মাৰ্চতে আমি পুঁজি দি দিব খুজিছোঁ

মোৰ মোৰ কথাত নিশ্চয় কিবা এটা অমৃত আছে নিচা লাগিলে অধ্যক্ষ মহোদয় এক লাখ নিযুক্তি কেতিয়া হব কেতিয়া হব আজি চাওঁতে চাওঁতে আমি আজি অসমত নাইণ্টি ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্স নিযুক্তি নিযুক্তি দিয়াটো ডাঙৰ কথা নহয় এটাও কৰ্ট কেছ নোহোৱা নিযুক্তি হয়তো কোনোবা ডাঙৰ গভৰ্ণমেণ্টে পাঁচ লাখো দিব বাট দ্য কাইণ্ড অৱ ট্ৰেন্সপাৰেঞ্চি টেটৰ পৰা আৰক্ষীলৈ আৰক্ষীৰ পৰা গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰলৈ ষোল্ল তাৰিখে এ চি এছত ল'ৰা এপইণ্টমেণ্ট পাব আঠ ষোল্ল তাৰিখে আমি এছ চি এছৰ এপইণ্টমেণ্ট লেটাৰ দিম এই চৌৰান্নব্বৈটো পঁচানব্বৈলৈকে আহি যাব এটাও কৰ্ট কেছ নাই হাউচক মই জনাবলৈ পাই ভাল পাইছো এটাও কৰ্ট কেছ থাকে কিমান কিমান উত্তেজিত কৰাৰ চেষ্টা আছিল ৱেটলিষ্ট বুলি কেছ কৰক কিবা বুলি কেছ কৰক ডাবুল বুলি কেছ কৰক কোনেও নকৰিলে আৰু এইবাৰ কি হ'ল যোৱাবাৰ যিবিলাক ল'ৰা ছোৱালীয়ে পৰীক্ষা দিয়া নাছিল এইবাৰ নতুনকৈ যেতিয়া আমি পঁয়ত্ৰিছ হাজাৰ নিযুক্তি দিলো এডভাৰ্টাইজ কৰিলোঁ এইবাৰ নাম্বাৰ অফ ষ্টুডেণ্টটো বাঢ়িছে এপ্লিকেণ্টটো বাঢ়িছে আমাৰ ওপৰত বিশ্বাস আৰু আস্থা উভতি আহিছে প্ৰাইভেট ছেক্টৰত কাম কৰি থকা যি নিবনুৱা নহয় তেওঁলোকেও চাকৰিত এতিয়া আবেদন কৰিছে যে এইখন গভৰ্ণমেণ্ট য'ত চাকৰিৰ নামত কোনেও টকা পইচা নলয় আমি আৰু অলপ আগুৱাই গৈছো ডেমক্ৰেটাইজেশ্যন অব গৰ্ণমেণ্ট জব যে চৰকাৰী চাকৰিৰো গণতান্ত্ৰিকৰণ হ'ব লাগে এখন ঘৰত মই তিনিটা চাকৰি আছে কাষৰ ঘৰখনত এটাও চাকৰি নাই মাৰ্কছৰ ডিফাৰেঞ্চ কিমান এক নম্বৰ দুই নম্বৰ আজি আমি সিদ্ধান্ত লৈছোঁ যে চৰকাৰী চাকৰি নথকা পৰিয়ালৰ ল'ৰা ছোৱালীক অন্তত ফাইভ পাৰ্চেণ্ট আমি এডভানটেজ দি চবতে নহয় গ্ৰেড থ্ৰী আৰু গ্ৰেট ফ'ৰত ডেমক্ৰেটাইজেশ্যন অব গৰ্ণমেণ্ট জব চৰকাৰী চাকৰিটো গণতান্ত্ৰিকতা আজি অসম চৰকাৰে ই এক নতুন সিদ্ধান্ত হাতত লৈছে অধ্যক্ষ মহোদয় অসম মালাৰ আঁচনি ঘোষণা কৰা হৈছে অহা বছৰৰ কাৰণে কিন্তু আমি যোৱাকালিয়েই কেবিনেটত গোটেইকেইটা আঁচনিৰ আমি অনুমোদন দিলোঁ যাতে মডেল কড অফ কণ্ডাক্টৰ ভিতৰতে কণ্ট্ৰেক্টৰে কাম আৰম্ভ কৰিব পাৰি ৱৰ্ক অৰ্ডাৰ আমি আগতেই দি দিম বিশ তাৰিখৰ আগতে আমি দি দিম যাতে আমি বানপানীৰ সময়টো ক্ষতি কৰিব নালাগে এনেকুৱা আগত কেতিয়াও দিয়া নাছিল বিত্তমন্ত্ৰীৰ বাজেট এক এপ্ৰিলৰ পৰা আমি এই মাহৰ পৰাই কাম হাতত ললোঁৱেই বাইদেউ আপুনি কৈছে যেতিয়া হ'ব আৰু পইচা পাই থাকিম আৰম্ভ কৰি দিওঁ আজি অসম মালাৰ আঁচনি অমৃত কালৰ প্ৰকল্প নতুন অসম গুৱাহাটীৰ ৰিং ৰোড কাজিৰঙাৰ এলিভেটেড কৰিডৰ মাজুলী সিদিনাখন মই গন্তি কৰি আছো শদিয়াৰ ঢলা বগী বিল অলপ আগুৱাই আহক মাজুলী মাজুলী আকৌ যোৰহাটলৈও আৰু চেলেক্ট ঘূনাগুৰি দি বিহপুৰীয় আকৌ গৈ ঘূৰ্ণা খুঁটিৰ ওপৰত দলং আকৌ আগত আহক কমাৰ বন্ধা গহপুৰৰ মাজত তলেদি কাজিৰঙা আহিলে ওপৰেদি কলিয়াবৰৰ ওপৰত এখন দলং আছিল দুখন হৈ গল ৰাতি মই ফটো এটা উঠি আহিছো অলপ আগুৱাই আহক এইবাৰ মোৰ কল্পনা একদম একদম মোদী মোদীজীৰ কথা কৈ আছো আপুনি চেণ্ট্ৰেলৰ লগত আছেতো আপুনি চেণ্ট্ৰেলত মোদীজীৰ কথা কৈ আছো মোদীজীৰ বন্দন কৰি আছো এইবিলাক মোদীজী নৰেন্দ্ৰ মোদী সৰ্বোচ্চ নেতা আমাৰ মোদী থাকিলে আমি আছো গতিকে মোদীজীৰ বন্ধন কৰিলে আমাৰ বন্দন নালাগে তাৰপিছত কিন্তু ভাল পাইছো মোদীজীক ধন্যবাদ দিছে থেংক ইউ চ' মাছ হয় নহয় মোদী জিকিছে এটা প্ৰস্তাৱ লৈ লম বিধায়িনী দলত মই সাংবাদিকক কৈছিলো বিশ শতাংশ আছে কিন্তু মই দেখিলো মনে মনে মোদীজীৰ লগত পুৰা আছে এটা প্ৰেৰণা জাগিছে যে দৰং আৰু মৰিগাঁৱৰ মাজতো এখন ব্ৰহ্মপুত্ৰ দলং বনাব পাৰি নেকি আমাৰ নুৰুল হুদাই মানুহ পঠিয়াই মই নগাঁৱত নগাঁৱৰ পৰা দৰঙলৈকে দৰং নহয় শুনিতপুৰলৈকে পঠায় মই দলঙে বনাই দিব খুজিছো যাতে কষ্ট কৰি পঠিয়াব নালাগে ৰাস্তাই হৈ যায় গৈ আছো গৈ আছো দৰং আহিহে মৰিগাঁও আহিহে পালো আৰু আগুৱাব লাগে না অধ্যক্ষ মহোদয় নাৰেংগী কোৰোৱা পালো তাতো দলং আগতেতো কৈছিলে এইবোৰ নহয় টেণ্ডাৰ ওলাই গ'ল গুৱাহাটী উত্তৰ গুৱাহাটী দলং এই কেইদিনতে এটা পাৰ্ট খুলিয়ে যাব তাৰপিছত শৰাইঘাটৰ ওপৰত দুখন দলং আছিলেই এতিয়া আকৌ ৰেল দলং এখন এপ্ৰুভ হৈ গ'ল অলপ কষ্ট লাগে বিৰোধীত শুনিলেও কিন্তু অসম বুলি ভাল পাওঁ মোদীজী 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 নৰেন্দ্ৰ মোদীজী নৰেন্দ্ৰ মোদী তাৰ পিছত আগুৱাই আহিলে আমিতো এনেকৈ থাকো মোদী মোদী ইয়াত ধামাকিল অলপ কৈ দিওঁ আমি ইয়াতে আছো মাননীয় অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় অধ্যক্ষ তাৰ পিছত আহিল পলাশবাৰী আৰু শুৱালকুছিৰ মাজত দলং এল এন টি এ ৱৰ্ক অৰ্ডাৰ পাই গল কাম আৰম্ভ তাৰ পিছত গৈ গৈ ফুলবাৰীত ব্ৰহ্মপুত্ৰৰ দ্বিতীয় খণ্ডল মাজৰ যিটো গেপ ইয়াৰ ভিতৰত জল জ্বলি আহি গ'ল ৰেকিবিন আহমেদে কলে গতিকে তাৰ মাজতো আহি গ'ল নন্দিতা বেদৰ নামটো পাহৰিছো অহাবাৰ আপুনি তাতে নাই নহয় এইকাৰণে নহয় তাৰপিছত আছে আপুনিও আছে তাৰ পিছত এই ধৰণে আমি আগুৱাই আগুৱাই গৈ আছো বৰাক উপত্যকাত ইমান দিনে দলৰ এয়াৰপৰ্ট নহয় বুলি কৈ আছিল এতিয়াতো ভাৰত চৰকাৰে অনুমোদন দি দিলে ফাৰ্ষ্ট ষ্টেজৰ দলৰ এয়াৰপৰ্ট কোনো কত কাকো আমি পিছ পেলাই তোৱা নাই আৰু আগত গৈ মোৰ আৰু এখন দলঙৰ কল্পনা আছে বিধানসভাতো প্ৰশ্ন আহিছে আমাৰ গং এইটো গোলকগঞ্জ সমষ্টিত অ তামাৰ হাতৰ ওপৰত তাতো মোৰ কল্পনা আছে ডাঙৰ ডাঙৰ দলং পাগলা দিয়া ৰূপত জলেন দৈমাৰীয়ে ক'লে এখন দলং উদ্বোধন কৰিলো দুখন দলঙৰ কাম এতিয়া চলি আছে তামোলপুৰত বৰাক উপত্যকাটো শিলচৰ চহৰৰ কাৰণে ডাঙৰ প্লেনিং এটা কৰিছো কি হয় কব নোৱাৰো অহা এক মাৰ্চত বৰাক উপত্যকাত মাৰ্চৰ প্ৰথম দিনত যাম কাছাৰত কেঞ্চাৰ হস্পিটেলখন আমি উদ্বোধন কৰিম কৰিমগঞ্জত মেডিকেল হাইলাকান্দি হৈ আছে এইবাৰ আমি চিট ভগাই লৈছো নহয় গতিকে হাইলাকান্দিও আহি আছে এতিয়া ট্ৰেকত এতিয়া হাইলাকান্দি হৈ যাব টেনশ্যন নাই অধ্যক্ষ মহোদয় বানপানীৰ কাৰণে মই সামৰণি মাৰিম বানপানীৰ কাৰণে এইবাৰ এটা আমি নতুন প্ৰয়োগ কৰিব খুজিছো মথাউৰি আমি বনাই আছো মথাউৰিৰ ওপৰত ৰাস্তা বনাই আছো আমি নেচেক নৰ্থ ইষ্ট ছেটেলাইট এপ্লিকেশ্যন চেণ্টাৰ অমিত শ্বাহ ডাঙৰীয়াই তাৰ অধ্যক্ষতা কৰে তেওঁলোকে আমাক এটা কৈছিলে যে ব্ৰহ্মপুত্ৰৰ কাষত বহুত ৱেটলেণ্ড আছে যদি আমি ৱেটলেণ্ডবিলাকক তিনি মাহৰ কাৰণে ৱাটাৰ ৰিজাৰ্ভিয়ৰ কৰিব পাৰোঁ ব্ৰহ্মপুত্ৰ নদী আছে চাৰণ বিললৈকে আমি পানী চেনেলাইজ কৰি লৈ গলোঁ আৰু বানপানীৰ সময়ত পানীখিনি আমি ৰাখি দিলোঁ এইবাৰ আমি দ্বীপৰ বিলত কৰিছোঁ দীপৰ বিলত আমি এইবাৰ আপোনালোকে গ'লে দেখিব তাত পূৰা পানী আমি আৱদ্ধ কৰি থৈ দিছোঁ পুৰণা পানীৰ জেগাত নতুন পানী আহিলে মাছ কাছ অক্সিজেন পালে আৰু এটা আৰ্টিফিচিয়েল ৰিজাৰ্ভিয়ৰ হ'ল বানপানী যোৱাৰ পিছতে ছুইচ গেট দি আমি পানীটো খুলি দিওঁ প্ৰথমবাৰৰ বাবে উজনিত নহ'ব কাৰণ উজনিত ই মাটি লৈ আহে নদীয়ে কিন্তু নামনিৰ ফালে মাটিটো কমি কমি গৈ থাকে প্ৰথমবাৰৰ বাবে সফল হওঁনে নহয় নাজানো কিন্তু প্ৰথমবাৰৰ বাবে বানপানীৰ ওপৰতো এটা বিকল্প চিন্তা অন্ততঃ এইখন চৰকাৰে কৰিছে যে মথাউৰিৰ ওপৰত গৈ কিবা এটা চিন্তা এইখন চৰকাৰে কৰিছে অধ্যক্ষ মহোদয় মই যেতিয়া মুখ্যমন্ত্ৰী আৱাস যোজনাৰ কথা কৈছিলোঁ সেই মুহূৰ্তত আমাৰ ধাৰণা আছিল যে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিখন সামৰণি পৰিব কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তিনি কোটি ঘৰ শেষ কৰি দুই কোটি ঘৰ আকৌ এনাউঞ্চ কৰিলো অসমতো তাৰ ভাগ পাবই তাৰ লগত আমি মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিম যিবিলাক দুখীয়া মানুহৰ নাম কিবা কাৰণত ৱেট লিষ্টত সোমাই থকা নাই সমষ্টি সমষ্টি এক হেজাৰ কৰি হ'লেও আমি দুখীয়া মানুহক মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিব পাৰিম তাৰ কাৰণে আমি এই কাম হাতত লৈছোঁ অধ্যক্ষ মহোদয় আৰক্ষীৰ বাবে হাউচিং ছেটিছফেকশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট আৰক্ষীৰ ল'ৰা ছোৱালীবিলাক সাধাৰণতে গাৰ্জেনৰ মৰম নাপায়েই পিতৃৰ মৰম নাপায় দিনে ৰাতিয়ে তেওঁলোকে থানাত ডিউটি কৰে কৰোঁতে কৰোঁতে মুখ কথাবিলাকো তেওঁলোকৰ অলপমান সাধাৰণ লোকৰ কাৰণে এনেকুৱা হৈ যায় যে তেওঁলোকে গৰম মেজাজত কথা পায় কিন্তু মানুহজনৰ কথাও আমি চিন্তা কৰিব লাগিব আঠ ঘণ্টাৰ ডিউটি ষোল্ল ঘণ্টা চৌব্বিছ ঘণ্টা পিতৃৰ মৰম তেওঁলোকে তেওঁলোকৰ সন্তানক দিব নোৱাৰে আৰক্ষীৰ হাউচিং ছেটিছফেকশ্যন এইবাৰ আমি বঢ়াব খুজিছো দুহেজাৰ কোৱাৰ্টাৰ আমি প্ৰথমবাৰ বনাব খুজিছোঁ টেন থাউজেণ্ড কোৱাৰ্টাৰ বনোৱা আমাৰ লক্ষ্য এতিয়া আপোনালোকে বাহিৰত পুলিচবিলাক চাব ডেকা ল'ৰা সৰু সৰু ল'ৰা ছোৱালী দেখিলে মন মৰম লাগি যায় আগৰ পুলিচৰ লগত এতিয়া পুলিচ নিমিলে আন ফাইভ ইয়াৰ্ছত ইট উইল কমপ্লিটলি জেনেৰেশ্যন চেঞ্জ আহি যাব দেখিলে মৰম লাগে এতিয়া বাহিৰত যিবিলাক এছ আই বিলাককো দেখিব মোৰে যেন ল'ৰা মোৰে ছোৱালী এনেকুৱা লাগে তেওঁলোকৰ কাৰণে আমি ঘৰ বনাব খুজিছো যাতে বিয়া হৈ তেওঁলোকে অন্ততঃ টু বি এইচ কে হাউচত থাকিব পাৰে নিজে নিজে পৰিৱৰ্তন হ'ব সংস্কাৰ কৰাৰ কাৰণে অকল গালি গালা ছাছপেনশ্যনে যথেষ্ট নহয় চাফাই কৰ্মচাৰীসকলৰ বাবেও আমি ঘৰ বনাব খুজিছোঁ এক হেজাৰ ঘৰ এই বছৰ আমি আঢ়ৈশ ঘৰ বনাম অধ্যক্ষ মহোদয় চাহ বাগিচা আৰু আদিবাসী মানুহৰ কাৰণে যিমান চিন্তা হ'ব লাগিছিল ইমান চিন্তা নহ'ল তেওঁলোকৰ ইলেক্ট্ৰিচিটি বিলৰ কথাটো আছেই এইবাৰ আমি কৰিব খুজিছোঁ কি যে মিছন বসুন্ধৰা চাহ বাগিচা আৰু আদিবাসী লোকসকলৰ কাৰণে তিনিটা জেনেৰেশ্যনৰ আমি কাগজ নোখোধো তেওঁলোকক আমি আৱল্তন দি দিম কাৰণ আমি তেওঁলোকৰ দিনবাৰ চাব খোজা নাই এইকাৰণে যে তেখেতসকলক ব্ৰিটিছে কেতিয়া লৈ আহিছিল তেওঁলোকে নিজেও নাজানো নাই মিয়াৰ ভাল অৱস্থা মাতবৰৰ কামটো কৰিব দিয়ক মিলিজুলি ষ্টেজ বাই ষ্টেজ এটা কৰিব দিয়ক মই একদম এতিয়া আপোনালোকে নামটো মিয়া লৈ ল'লে গতিকে মোৰতো সুবিধাই হৈ গ'ল গতিকে কোনো অসুবিধাই নাই অধ্যক্ষ মহোদয় এই মিছন বসুন্ধৰাত আমি গোৰ্খা মানুহখিনিকো তিনিটা জেনেৰেশ্যনৰ কাগজৰ কথা নোখোৱাকৈ আমি মাটি আৱৰ্তন দিব খুজিছো শদিয়াত বহুত মানুহে এইবাৰ পোৱা নাই গোৰ্খা মানুহখিনি কি আছিলে তেওঁলোকে খুঁটিত কাম কৰিছিলে ইটো খুঁটিত ব্ৰহ্মপুত্ৰ পানী আহিলে তালৈকে গল তালৈকে গল তেওঁলোকে কতো কাগজ পত্ৰ ৰাখিব নাজানিছিল এইবাৰ আমি মিছন বসুন্ধৰাত এই দুইটা কমিউনিটিক আমি মিছন বসুন্ধৰা থ্ৰীত আমি উইডাউট আস্কিং ফৰ ডকুমেণ্টছ আমি আগুৱাই লৈ যাব খুজিছোঁ যেনেকে আমি আগুৱাই লৈ যাব লাগে অধ্যক্ষ মহোদয় ট্ৰাইবেল বেল্টেন ব্লক হ'ল এইবাৰ মই আৰু এটা প্ৰস্তাৱ দিছো আমাৰ জনজাতীয় বিধায়কসকলক বেল্টেন ব্লক বুলি ক'লে এটা ডাঙৰ অঞ্চল বুজায় কিন্তু গাঁওবিলাকত হাণ্ড্ৰেড পাৰ্চেণ্ট ট্ৰাইবেল মানুহ থকা গাঁও বহুত আছে যদি এতিয়াই গাঁওবিলাকক আমি বেল্ট বলাই নলওঁ তাত কিন্তু নন ট্ৰাইবেল মানুহ সোমাব সেইকাৰণে মই ৰণোজ পেগু ডাঙৰীয়া ট্ৰাইবেল সংঘ আহোঁতেও তেওঁলোকক কৈছোঁ যে হাণ্ড্ৰেড পাৰ্চেণ্ট ট্ৰাইবেল গাঁওবিলাকক আপোনালোকে বেল্ট আৰু ব্লকলৈকে কনভাৰ্ট কৰি দিয়ে আৰু ইয়াৰ বাদে বিকল্প নাই ডাঙৰ এৰিয়া বেল্ট এণ্ড ব্লক কৰিব গ'লে তাত সমস্যা থাকে প্ৰটেক্টেড ক্লাছ লাগে কিবা লাগে কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট ট্ৰাইবেল মানুহ থকা গাঁও এখন যদি আমি বেল্ট এণ্ড ব্লক কৰি দিওঁ আমাক প্ৰটেক্টেড ক্লাছো নালাগে মই অসম বিধানসভাৰ সন্মানীয় জনজাতীয় বিধায়কসকলক অনুৰোধ কৰিম যে আপোনালোকৰ সমষ্টিৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ট্ৰাইবেল ভিলেজবিলাকৰ আমাক নাম দিয়ক আমি সেইবিলাকক বেল্ট আৰু ব্লকলৈকে আমি কনভাৰ্ট কৰি দিম যাতে তাত আৰু কেতিয়াও অনা জনজাতি মানুহ যাব নোৱাৰে তাত আমাক প্ৰটেক্টেড ক্লাছো নালাগে ডাঙৰ এৰিয়া হ'লে প্ৰটেক্টেড ক্লাছ লাগে গাঁওখন হ'লে প্ৰটেক্টেড ক্লাছোতো নালাগে আৰু এনেকে আমি জনজাতীয়সকলৰ মাটি ৰক্ষা কৰিব পাৰিম অধ্যক্ষ মহোদয় গোপীনাথ বৰদলৈৰ অসমৰ প্ৰতি কনট্ৰিবিউচন আছিল ট্ৰাইবেল বেল্ট এণ্ড ব্লক আৰু আমাৰ প্ৰজন্মৰ কণ্ট্ৰিবিউচন হ'ব হেৰিটেজ বেলট এন ব্লক নাৰায়ণপুৰত মহাপুৰুষ মাধৱদেৱৰ জন্ম হৈছিল ব্ৰতদ্ৰবাদ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল বৰপেটা মাধৱদেৱৰ কৰ্মভূমি আছিল আৰু মাজুলী অসমৰ বৈষ্ণৱ পৰম্পৰাৰ এক কেন্দ্ৰভূমি দুইজনা গুৰুৰ মিলন ভূমি হেৰিটেজ বেলট এণ্ড ব্লক কৰিব খুজিছো যাতে গুৰুজনাৰ সংস্কৃতিটো আমি তাত ৰক্ষা কৰিব পাৰো অকল খিলঞ্জীয়া লোকেহে তাত বসবাস কৰিব পাৰি এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক উত্তৰৰ কাৰণে সময় ৰাখিব লাগিব অলপমান অধ্যক্ষ মহোদয় ফিল্ম ইণ্ডাষ্ট্ৰী সমষ্টিৰ বিধায়কসকলে অলপ চেষ্টা কৰক নিজৰ সমষ্টিত এটা এটা ভাল ফিল্ম ষ্টুডিঅ' হ'ব লাগে পঞ্চাছ লাখ টকা আমি দিম চিনেমা হল আৰু এম এল এ ফাণ্ডৰ পৰাও তাত দিব পাৰিব এন জি অ'ই বনাব পাৰিব ক্লাবেও বনাব পাৰিব কোনো যোনে ব্যক্তিগতই বনাব পাৰিব লাগিলে মই পিছত আৰু দহ পাঁচ লাখ টকা আৰু দি দিম এশ ছাব্বিছটা সমষ্টি যদি আমি কৰি ল'ব পাৰোঁ অসমীয়া চিনেমা সদায় আগবাঢ়ি যাব অধ্যক্ষ মহোদয় ইমানবিলাক কাম কৰাৰ পিছতো এক লাখ বাইদেউ এক লাখ তিয়াল্লিছ হাজাৰ কোটি টকাৰ বাজেট নৰ্টি থ্ৰী থাউজেণ্ড কৰ তাৰ পিছতো এটকাও কোনেও টেক্স লগোৱা নাই কোনো কৰ নাই কোনো কাটল নাই গতিকে নাৰী শক্তিৰ বন্দন আৰু নাৰী শক্তিয়ে অসমখনক আগুৱাই লৈ যাওক তাকে কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ